নমস্কাৰ সকলোকে, আকৌ এবাৰ ৱেলকাম জনাইছোঁ সবকে। আজি এই ভিডিঅ'টোত মই মেইনলি টেবুল কেনেকৈ ক্ৰিয়েট কৰে সেইটো ওপৰত ডিছকাশ্যন কৰিম। কিন্তু ইয়াৰ আগৰ ভিডিঅ'টোত মই একদম লাষ্টৰ ফালে এটা কথা কৈছিলোঁ যে নেষ্টেড লিষ্ট, এটা কমপ্লেক্স নেষ্টেড লিষ্ট কেনেকৈ ক্ৰিয়েট কৰে সেইটো ওপৰত অকণমান ডিছকাশ্যন কৰিম নেক্সট ভিডিঅ'টোত, মানে এই ভিডিঅ'টোত, ঠিক আছে। এতিয়া নেষ্টেড লিষ্ট কেনেকৈ ক্ৰিয়েট কৰে, নেষ্টেড লিষ্ট মানে কি সেইটো একচুৱেলি ইয়াৰ আগৰ ভিডিঅ'টোত মই কৈছিলোঁ আৰু দেখুওৱা হৈছিলে যে কেনেকুৱাকৈ এটা নেষ্টেড লিষ্ট ক্ৰিয়েট কৰে। এটা লিষ্টৰ ভিতৰত আৰু এটা লিষ্ট সোমাই থাকিলে সেইটোকে নেষ্টেড লিষ্ট বুলি কয়। এতিয়া ইয়াত মই এই মাইক্ৰছফ্ট ৱৰ্ডত এটা নেষ্টেড লিষ্ট ডিজাইন কৰি থৈছোঁ, এইটো বুলেটছ এণ্ড নাম্বাৰিং ফৰ্মেট ইউজ কৰি পেলাই। এতিয়া এই নেষ্টেড লিষ্টটো আমি চাপ'জ যেনিবা আমি HTML কোডিং ইউজ কৰি পেলাই ক্ৰিয়েট কৰিব লাগে। এতিয়া ফাৰ্ষ্টতে ইয়াত আছে এ ছফ্টৱেৰ, মানে এইটো হৈছে অৰ্ডাৰ্ড লিষ্ট। এই ছফ্টৱেৰটোৰ আণ্ডাৰত এই আনঅৰ্ডাৰ্ড লিষ্টটো সোমাই আছে, এপ্লিকেশ্যনৰ ছিষ্টেম স্কুৱেৰ ষ্টাইলত ডিছপ্লে হৈছে, ঠিক আছে। তাৰপিছত আকৌ কণ্টিনিউ হৈছে বি হাৰ্ডৱেৰ, মানে এই অৰ্ডাৰ্ড লিষ্টটো আকৌ কণ্টিনিউ হৈছে ইয়াৰ লগত, এই হাৰ্ডৱেৰ ৱৰ্ডটোৰ লগত। আৰু সেইটো আণ্ডাৰত আকৌ আৰু এটা আনঅৰ্ডাৰ্ড লিষ্ট সোমাই আছে যোনটো টাইপটো হৈছে চাৰ্কল, ঠিক আছে, এটা মনিটৰ এটা প্ৰিণ্টাৰ। গতিকে এই নেষ্টেড লিষ্টটো ক্ৰিয়েট কৰিবৰ কাৰণে কোডিংটো মই এট ফাৰ্ষ্ট উলিয়াই লৈছোঁ। এই বডি টেগৰ ভিতৰত আমি এট ফাৰ্ষ্ট লিখিব লাগিব ওৱেল, যিহেতু এ বি চি ডিকে আছে ফৰ্মেটটো, গতিকে ওৱেল টাইপ ইকুৱেল টু এ বুলি দিব লাগিব, ঠিক আছে। তাৰপিছত এল আই বুলি লিখি ইয়াত আমি লিখিলোঁ ছফ্টৱেৰ, ইয়াৰ ৰাইট চাইডে এল আই টেগটো ক্লজ কৰিব লাগিব। এতিয়া এবাৰ এইটো ছেভ কৰি পেলাই ৰিফ্ৰেছটো ক্লিক কৰি পেলাই চাই লওঁ, ঠিক আছে, আহিছে, ইতিমধ্যে আহিছে, ঠিক আছে। এতিয়া এই অৰ্ডাৰ লিষ্টটো আণ্ডাৰত আমি এই দুটা মানে আনঅৰ্ডাৰ লিষ্ট ক্ৰিয়েট কৰিব লাগিব। গতিকে কোডিঙত আমি কি বুলি লিখিব লাগিব, ইয়াৰ ভিতৰত ষ্টাৰ্ট কৰিব লাগিব ইউ এল টেগ, ইউ এল টাইপ ইকুৱেল টু স্কুৱেৰ, ঠিক আছে। তাৰপিছত এল আই বুলি লিখি ফাৰ্ষ্টটো আছিলে এপ্লিকেশ্যন, তাৰপিছত নেক্সট ছিষ্টেম, ৰাইট চাইডে এল আই টেগটো ক্লোজ, ঠিক আছে। এই যোনটো আৰম্ভণিতে যোনটো ৱেল টেগটো ষ্টাৰ্ট কৰা হৈছিলে, মানে এইটো, এই ৱেল টেগটো মই একদম লাষ্টত ক্লোজ কৰি লওঁ। তাৰপিছত এইখিনিতে আনঅৰ্ডাৰ লিষ্টটো ক্লোজ কৰিব লাগিব, আনঅৰ্ডাৰ লিষ্ট মানে ইউ এল টেগটো এইখিনিতে আমি ক্লোজ কৰিব লাগিব। কি কাৰণে ক্লোজ কৰিব লাগিব, কাৰণ এই যোনটো আনঅৰ্ডাৰ লিষ্টটো সেইটো একচুৱেলি ইয়াৰ পৰা ইয়াৰলৈকেহে আছে, ছিষ্টেমৰ পিছত নাই, ছিষ্টেমৰ পিছত সেইখিনিতে শেষ হৈ গৈছে। গতিকে ইউ এল টেগটো আমি ইয়াতে ক্লোজ কৰি দিব লাগিব, এনেকুৱা ছিষ্টেমৰ পিছত। এতিয়া এইটো ছেভ কৰি পেলাই ৰিফ্ৰেছটো ক্লিক কৰি চাই লোৱা, ঠিক আছে, আহিছে তেনেকুৱাকৈ। তাৰপিছত এতিয়া আকৌ কণ্টিনিউ হ'ব লাগিব ছফ্টৱেৰ পিছত হাৰ্ডৱেৰটো। গতিকে কণ্টিনিউটিটো আমি কেনেকৈ আনিম, এই ইউ এল টেগটো যে ক্লোজ কৰা হৈছে তাৰ পিছতে আকৌ এল আই টেগটো ষ্টাৰ্ট কৰি পেলাই ইয়াত লিখি দিব লাগিব হাৰ্ডৱেৰ, ঠিক আছে। আমি ছেভ কৰি পেলাই ৰিফ্ৰেছটো ক্লিক কৰি চাই, আহিছে, কণ্টিনিউছলি আহিছে। আৰু এইটো আণ্ডাৰত আকৌ আমি আনঅৰ্ডাৰ লিষ্ট ষ্টাৰ্ট কৰিব লাগিব, আনঅৰ্ডাৰ লিষ্ট, আৰু টাইপটো হৈছে চাৰ্কল। ফাৰ্ষ্ট কণ্টেণ্টটো আছিলে মনিটৰ, তাৰপিছত নেক্সট প্ৰিণ্টাৰ, তাৰপিছত ইয়াৰ তলততো আৰু নাই, গতিকে প্ৰিণ্টাৰৰ পিছত আমি কি কৰিব লাগিব, এই আনঅৰ্ডাৰ লিষ্টটো ষ্টপ কৰিব লাগিব।
ঠিক আছে সেভ কৰি পেলাই রিফ্রেশ টু ক্লিক কৰি চাই লওঁ ঠিক আছে তেনুকাকে নেস্টেড লিষ্ট ক্রিয়েট কৰা যায় কোডিং টু এবাৰ চাই লোৱা তোমালোকে মইটো ফুল স্ক্রিন কৰি পেলাই দেখুৱাইছোঁ কোডিং টু তোমালোকে চাব লাগিব ইয়াৰ পৰা আপ টু ইয়াৰ লৈকে ঠিক আছে ক্লিয়ার এতিয়া টেবুল কেনেকে ক্রিয়েট করে সেইটো চাই লওয়া মই ডিলিট কৰি দিছোঁ সেভ কৰি পেলাই রিফ্রেশ টু ক্লিক কৰি চাই লওঁ রিমুভ হ'ল এতিয়া টেবুল এখন ইয়াতে মই একচুয়ালি এখন টেবুল ডিজাইন কৰি থৈছোঁ টেবুলখন আছে এখন এতিয়া এনেকুৱা এখন টেবুল চাব যেনিবা আমি HTML কোডিং ইউজ কৰি পেলাই ৱেব পেজত ডিছপ্লে কৰিব লাগে এতিয়া এট ফাৰ্ষ্ট আমি চাব লাগিব যে এই টেবুলখনত ৰ' কেইটা আছে এইটো হৈছে ফাৰ্ষ্ট ৰ' এইটো ছেকেণ্ড থাৰ্ড আৰু ফ'ৰ্থ টোটেল চাৰিটা ৰ' আছে ঠিক আছে তাৰপিছত চেল কেইটা আছে সেইটো চাব লাগিব টোটেল চেল আছে ইয়াত 4×3=12 ঠিক আছে এতিয়া এনেকুৱা এখন টেবুল ক্ৰিয়েট কৰাৰ আগতে তোমালোকে ফাৰ্ষ্টতে জানিব লাগিব যে টেবুল ক্ৰিয়েট কৰিবৰ কাৰণে কোনটো টেগ ইউজ কৰা হয় টেবুলৰ লেআউটটো ক্ৰিয়েট কৰিবৰ কাৰণে মেইন টেগটো হৈছে টেবুল টেগ ঠিক আছে আৰু প্ৰত্যেকটো ৰ' কাৰণে ইয়াত এতিয়া চাৰিটা ৰ' আছে হয়নে এতিয়া প্ৰত্যেকটো ৰ' কাৰণে আমি টি আৰ টেগটো ইউজ কৰিব লাগিব মানে টেবুল ৰ' টেগ ডেট ইজ ইউজ টু ক্ৰিয়েট টেবুল ৰ' আৰু প্ৰত্যেকটো চেলৰ কাৰণে এই এটা এটা চেল য'ত ডাটাটো ইনচাৰ্ট হৈ আছে প্ৰত্যেকটো চেলৰ কাৰণে এইটো এটা চেল নেমটো এটা চেল এড্ৰেছটো এটা চেল ঠিক আছে এইটো এটা চেল গতিকে প্ৰত্যেকটো চেলৰ কাৰণে আমি টি ডি টেগ ইউজ কৰিব লাগিব ঠিক আছে তাতো এটা কথা আছে ফাৰ্ষ্ট ৰ'টোত এই চেলকেইটা একচুৱেলি হেডিং হেডিং হিচাপে ইউজ কৰা হৈছে ৰোল নাম্বাৰ নেম এড্ৰেছ হয় একচুৱেলি তাৰ ফাৰ্ষ্ট ৰ'টো যিমানকেইটা চেল আছে তাৰ কাৰণে টি এইচ টেগ লিখা হয় টি এইচ মানে হৈছে টেবুল হেডাৰ বাকী টি ডি টেগকেইটা ইউজ কৰিব লাগিব তলৰ এই চেলকেইটাৰ কাৰণে বাকী নটা চেলৰ কাৰণে টি ডি টেগ ইউজ কৰিব লাগিব আৰু ওপৰ এই হেডিঙৰ এই তিনিটা চেলৰ কাৰণে টি এইচ টেগটো ইউজ কৰিব লাগিব আৰু টি ডি বা টি এইচ টেগ এইকেইটা আমি টি আৰ টেগৰ ভিতৰতে ইনচাৰ্ট কৰিব লাগিব কাৰণ এটা এটা চেল হৈছে এটা এটা ৰ'ৰে এটা এটা পাৰ্ট হয়নে এই চেলটো মানে ৰোল নাম্বাৰ যোনটো চেল সেইটো হৈছে ফাৰ্ষ্ট ৰ'ৰে এটা পাৰ্ট নেমটো সেইটো হৈছে ছেকেণ্ড ৰ'ত ফাৰ্ষ্ট ৰ'টোৰে এটা পাৰ্ট তিনি নম্বৰ চেলটো ফাৰ্ষ্ট ৰ'ৰে এটা পাৰ্ট হয়নে গতিকে প্ৰত্যেকটো ৰ'ত তিনিটা তিনিটা চেল আছে আৰু টোটেল নাম্বাৰ অফ ৰ' কিমান আছে 4 গতিকে 4×3=12 বাৰটা চেল আছে সেই বাৰটা চেলৰ ভিতৰত প্ৰথম ৰ'টোৰ চেলকেইটাৰ কাৰণে আমি টি এইচ টেগ ইউজ কৰিম আৰু বাকী নটা চেলৰ কাৰণে ছেকেণ্ড থাৰ্ড আৰু ফ'ৰ্থ এই তিনিটা ৰ'ৰ যিমানকেইটা চেল আছে তাৰ কাৰণে টি ডি টেগ ইউজ কৰিব লাগিব ক্লিয়াৰ এতিয়া টেবুলখন ক্ৰিয়েট কৰি লওঁ টেবুল ক্ৰিয়েট কৰিবৰ কাৰণে বডি টেগৰ ভিতৰতে লিখিব লাগিব টেবুল তাৰপিছত টেবুল টেগটো ক্লজ কৰি লৈছোঁ এতিয়া ফাৰ্ষ্ট ৰ'টোৰ কাৰণে টি আৰ টেগ ইউজ কৰিব লাগিব টি আৰ ষ্টাৰ্ট টি আৰ ক্লজ তাৰপিছত টি এইচ টি এইচৰ ভিতৰত এতিয়া ফাৰ্ষ্ট হেডিংটো কি আছিলে ৰোল নাম্বাৰ তাৰপিছত ছেকেণ্ড টি এইচৰ লগত লিখিব লাগিব নেম তিনি নম্বৰ টি এইচৰ লগত এড্ৰেছ তেনেকুৱাকৈ কোডিংবিলাক লিখি যাব লাগে ইয়াত লিখিব লাগিব ৰোল নাম্বাৰ টি এইচ টেগটো ক্লজ কৰি দিছোঁ টি এইচ নেম তাৰপিছত টি এইচ এড্ৰেছ ঠিক আছে ফাৰ্ষ্ট ৰ'টো কমপ্লিট হ'ল ফাৰ্ষ্ট ৰ'টো কমপ্লিট হোৱাৰ পিছত এই টি আৰ টেগটো আমি ক্লজ কৰি দিব লাগিব এতিয়াতো আমি ছেভ কৰি পেলাই ৰিফ্ৰেছটো ক্লিক কৰি চাই লওঁ ঠিক আছে আহিছে ডাটাবিলাক আহিছে কিন্তু এটা কথা বৰ্ডাৰটো ডিছপ্লে হোৱা নাই বৰ্ডাৰটো যেতিয়ালৈকে ডিছপ্লে নহয় আমি তেতিয়ালৈকে ক'ব নোৱাৰোঁ যে এইখন টেবুল হয়নে নহয় এতিয়া বৰ্ডাৰটো ডিছপ্লে কৰিবৰ কাৰণে এই টেবুল টেগৰ লগতে আমি বৰ্ডাৰ নামৰ এটা এট্ৰিবিউট লিখিব লাগিব টেবুল বৰ্ডাৰ ইকুৱেল টু এটা ভেলু দিব লাগিব পিক্সেল ভেলু চাপ'জ যেনিবা দিলোঁ 2 গতিকে এই 2টো একচুৱেলি বৰ্ডাৰ যোনটো থিকনেছটো সেই থিকনেছটো স্পেচিফাই কৰে ছেভ কৰি পেলাই ৰিফ্ৰেছটো ক্লিক কৰি চাই লোৱা ঠিক আছে এতিয়া বৰ্ডাৰটো আহিছে
এতিয়া সেকেন্ড রোটো স্টার্ট করব কারণেও ঠিক তেনেকুৱাই এইটো গোটেই রোটো কপি করে লওয়া কপি করে পেলায় আমি এইটো পেস্ট করে দিলে হব খালি এই টিএইচ টু কাটি পেলায় টি ডি লিখব লাগিব যিমানকিটা টিএইচ আছে গোটেইকিটা আমি টি ডি লিখি দিব লাগিব আৰু এই রোল নাম্বারকিটা কাটি পেলায় নেমৰ জেগাত ৰাহুল এড্ৰেছৰ জেগাত গুৱাহাটী ঠিক আছে এতিয়া এইটো ছেভ কৰি পেলাই ৰিফ্ৰেছটো ক্লিক কৰি চাই লোৱা এতিয়া চোৱা এটা বস্তু এই টি এইচ টেগ আৰু টি ডি টেগ এইটো একচুৱেলি ডিফাৰেঞ্চটো তোমালোকে বুজি পাইছা উঠনি আমি এই ৰোল নাম্বাৰটো টি এইচ টেগৰ ভিতৰত লিখাৰ কাৰণে বোল্ডকৈ আহিছে ঠিক আছে ঠিক তেনেকুৱাকৈ নেম আৰু এড্ৰেছ এইকেইটাও টি এইচ টেগৰ ভিতৰত লিখা হৈছিলে আৰু টেক্সটো বোল্ড ষ্টাইলত ডিছপ্লে হৈছিলে কিন্তু তলৰ এই ছেকেণ্ড ৰ'টোত আমি টি ডি টেগ ইউজ কৰিছোঁ প্ৰত্যেকটো চেলৰ কাৰণে টি ডি টেগ ইউজ কৰোঁতে ওৱান ৰাহুল আৰু গুৱাহাটী এইকেইটা একচুৱেলি বোল্ড ষ্টাইলত ডিছপ্লে হোৱা নাই গতিকে টি এইচ টেগৰ ভিতৰত যোনটো টেক্সট লিখা এই টেক্সটো বোল্ড ষ্টাইলত ডিছপ্লে হয় অলপ শকতকৈ ডিছপ্লে হয় আৰু টি ডি টেগৰ ভিতৰত যেতিয়া তুমি টেক্সট এটা লিখিবা তেতিয়া সেইটো নৰ্মেল চাইজত ডিছপ্লে হয় ঠিক আছে ইয়াৰ পিছৰ ৰ'টো ইনচাৰ্ট কৰিবৰ কাৰণে তুমি ইয়াৰ পৰা ইয়াৰলৈকে গোটেই ৰ'টো কপি কৰি লোৱা কপি কৰি পেলাই এণ্টাৰটো প্ৰেছ কৰি পেষ্ট কৰি দিয়া কণ্ট্ৰল ভিটো প্ৰেছ কৰি দিলে পেষ্ট হৈ যায় এতিয়া ওৱানটো কাটি টু লিখি দিয়া ৰাহুলটো কাটি পেলাই ছেকেণ্ড নেমটো কি আছিলে বিনয় এড্ৰেছ লখিমপুৰ এইটো ছেভ কৰি পেলাই ৰিফ্ৰেছটো ক্লিক কৰি চাই লোৱা ছেকেণ্ড ৰ'টো আহি গ'ল থাৰ্ড ৰ'টো আহিলে এতিয়া এইটো কপি একচুৱেলি হৈয়ে আছে তুমি জাষ্ট এইটো পেষ্ট কৰি দিলে হৈ গ'ল লাষ্টৰ ৰ'টো ইনচাৰ্ট কৰিবৰ কাৰণে গতিকে এইটো ছেভ কৰি পেলাই ৰিফ্ৰেছটো ক্লিক কৰি চাই লোৱা কোন আছে টেবুলখন এতিয়া টেবুলৰ কিবা এটা ছাপোজ যেনিবা তুমি চেঞ্জ কৰিব লাগে ছাপোজ তোমালোকে টেবুলখন মাজলৈ আনিব লাগে এলাইনমেণ্টটো চেঞ্জ কৰিব লাগে তেতিয়া তুমি কি কৰিব লাগিব এই যোনটো বৰ্ডাৰ টেগটো আছে তাতে এটা এট্ৰিবিউট লিখিব লাগিব এট্ৰিবিউটটো হৈছে এলাইন এলাইন ইকুৱেল টু তুমি লিখিব লাগিব চেণ্টাৰ ছেভ কৰি পেলাই ৰিফ্ৰেছটো ক্লিক কৰি চাই লোৱা টেবুলখন মাজলৈ গুচি আহিছে ঠিক আছে আৰু এট্ৰিবিউট আছে তুমি ছাপোজ জানিবা টেবুলৰ ভিতৰৰ বেকগ্ৰাউণ্ড কালাৰটো চেঞ্জ কৰিব লাগে ইনেটো হোৱাইট কালাৰত আহি আছে বেকগ্ৰাউণ্ড কালাৰটো বেকগ্ৰাউণ্ড কালাৰটো চেঞ্জ কৰিবৰ কাৰণে তুমি বিজি কালাৰ এট্ৰিবিউটটো ইউজ কৰিব লাগিব বিজি কালাৰ ইকুৱেল টু ছাপোজ জানিবা লিখিলা য়েল্ল' ঠিক আছে ছেভ কৰি পেলাই ৰিফ্ৰেছটো ক্লিক কৰি চাই লোৱা বুজি পাইছা ইন ডেট ৱে ইউ কেন এবল টু চেঞ্জ বেকগ্ৰাউণ্ড কালাৰ ছাপোজ জানিবা এই ফাৰ্ষ্ট হেডিংটোত ছাপোজ জানিবা তোমালোকে বেকগ্ৰাউণ্ড কালাৰ এটা চেঞ্জ কৰিব লাগে বেলেগ এটা বেকগ্ৰাউণ্ড কালাৰ দিব লাগে তেতিয়া এই ফাৰ্ষ্ট টি আৰটোৰ ভিতৰতো তোমালোকে বি জি কালাৰ লিখি পেলাই চেঞ্জ কৰি চাব পাৰা ছাপোজ যেনিবা লিখিলা অৰেঞ্জ তেতিয়া ফাৰ্ষ্ট ৰ'টোৰ কালাৰটো অৰেঞ্জ হৈ যাব বেকগ্ৰাউণ্ড কালাৰটো ঠিক আছে বাকীটো য়েল্ল' থাকিব ফাৰ্ষ্ট ৰ'টো অৰেঞ্জ কালাৰ থাকি গৈছে কাৰণ আমি এই ফাৰ্ষ্ট টি আৰ টেগটোৰ লগত বি জি কালাৰটো অৰেঞ্জ লিখিছোঁ তোমালোকে বৰ্ডাৰ কালাৰটো চেঞ্জ কৰিব পাৰা বাই ডিফল্ট বৰ্ডাৰ কালাৰটো সদায় গ্ৰে কালাৰ বাকী অলপ তাৰমানে ব্লেক কালাৰ তাৰমানে শ্ব' কৰি থাকে বৰ্ডাৰ কালাৰটো চেঞ্জ কৰিবৰ কাৰণে টেবুল টেগৰ লগতে লিখিব লাগিব বৰ্ডাৰ কালাৰ ইকুৱেল টু তুমি যিকোনো কালাৰ এটা লিখি দিয়া অলপ ডাঠ কালাৰ এটা ছাপোজ আনিবা লিখিলে ব্লু ছেভ কৰি পেলাই ৰিফ্ৰেছটো ক্লিক কৰি চাই ল'ব পাৰা বুজিছা বৰ্ডাৰ কালাৰটো ব্লু হৈ গৈছে বৰ্ডাৰ যোনটো থিকনেছ সেইটো তুমি কম বেছি কৰি ল'ব পাৰা নিজৰ মতে ছাপোজ যেনিবা আমি ষ্টাৰ্টিঙতে টু দিছিলোঁ সেইটো তুমি ফাইভ দি চাব পাৰা তেতিয়া আৰু অলপ শকতকৈ ডিছপ্লে হ'ব বৰ্ডাৰটো ঠিক আছে তাৰপিছত আৰু এট্ৰিবিউট আছে ছাপোজ যেনিবা তোমালোকে এই চেলৰ যোনটো বৰ্ডাৰ চেলৰ বৰ্ডাৰ আৰু কণ্টেণ্ট ভিতৰত থকা কণ্টেণ্টখিনি আৰু চেলৰ বৰ্ডাৰ মাজৰ যোনটো ডিষ্টেঞ্চটো সেইটো ছাপোজ যেনিবা কম বেছি কৰিব লাগে ঠিক আছে তাৰ কাৰণে লিখিব লাগিব চেল স্পেচিং
সেল স্পেসিং ইকুয়াল টু স্টার্টিংতে সাপোজ আনবা ফাইভ সর ভ্যালু এটা দিয়ে দিবা, ঠিক আছে? তেনেকুৱাকৈ তোমালোকে কম বেছি কৰি ল'ব পাৰা। সেল স্পেসিংটো মেইনলি মই একচুৱেলি যোনটো কথা ক'বলৈ গৈছিলোঁ এইটো একচুৱেলি সেল পেডিং আছিলে, সেল স্পেসিং নহয়। এই সেল স্পেসিংটো কামটো কি, দুটা সেলৰ মাজৰ যোনটো ডিষ্টেঞ্চটো সেইটো আমি কম বেছি কৰিব পাৰোঁ। এটা হৈছে সেল পেডিং, সেল পেডিংটো তলত মই লিখিছোঁ। সেল পেডিংটো লিখিলে একচুৱেলি কি হয়, বৰ্ডাৰ আৰু এই কণ্টেণ্টৰ মাজৰ যোনটো স্পেচটো সেইটো আমি কম বেছি কৰি ল'ব পাৰোঁ, ঠিক আছে? আল্টিমেটলি টেবুলৰ চাইজটো এনেকুৱাকৈ ডাঙৰ হৈ গুচি যায়, ঠিক আছে? গতিকে এইখিনি হৈছে মেইন এট্ৰিবিউট টেবুলৰ। মেইনলি এই এট্ৰিবিউটখিনি তোমালোকে মনত ৰাখিবা, বৰ্ডাৰ এলাইন, বিজি কালাৰ, বৰ্ডাৰ কালাৰ, সেল স্পেচিং, সেল পেডিং, ঠিক আছে? প্ৰত্যেকটো এট্ৰিবিউটৰ কামটো কি সেইটো তোমালোকে বুজি পাইছা। গতিকে ইয়াৰ পিছৰ যোনটো ভিডিঅ', সেই পিছৰ ভিডিঅ'টোত মই আলোচনা কৰিম ইয়াতো ইয়াতকৈ অকণমান বেলেগ ধৰণৰ টেবুল কেনেকৈ ক্ৰিয়েট কৰিব পাৰি, ঠিক আছে? আৰু তাৰ পিছৰ টপিকটো আলোচনা কৰিম, ইমেজ কেনেকৈ ইনচাৰ্ট কৰে, হাইপাৰলিংক কেনেকৈ এপ্লাই কৰে, সেইখিনিৰ ওপৰত ডিছকাশ্যন কৰিম ইয়াৰ পিছৰ ভিডিঅ'টো। গতিকে এই ভিডিঅ'টো মই এইখিনিতে ষ্টপ কৰিছোঁ। থেংক ইউ এভৰিওৱান।